হেল্ল' এভৰিওৱান, কি খবৰ সকলোৰে? আশা কৰোঁ নিশ্চয় সকলোৰে ভাল। পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। তো ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু শেষত জনাবলৈ নাপাহৰিব কেনেকুৱা পালে। তো আজি হৈছে বৰদিন, তো বলক বৰদিন একেলগে উপভোগ কৰোঁ। খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলে পালন কৰা এই উৎসৱটিৰ নামেই হৈছে বৰদিন। আজিৰ পৰা 2000 বছৰ আগতে যীশুখ্ৰীষ্টই 25 ডিচেম্বৰ তাৰিখে বৰ্তমানৰ জেৰুজালেমৰ বেথেলহেম নামে ঠাইত জন্মগ্ৰহণ কৰে। যীশুখ্ৰীষ্টৰ জন্মৰ দিনটোৰ স্মৰণত খ্ৰীষ্টানসকলে প্ৰতি বছৰে 25 ডিচেম্বৰ দিনটোক বৰদিন হিচাপে পালন কৰে। যীশুৰ জন্মৰ কালচোৱা পৃথিৱী অশান্তি, অধৰ্মৰ নানান ধৰণৰ পাপাচাৰেৰে ভৰি পৰিছিল। বিশ্বৰ মানুহে সঠিক পথ হেৰুৱাই পেলাইছিল। তেনে দুৰ্যোগময় সময়ত যীশুখ্ৰীষ্টই জন্ম লাভ কৰি মানৱৰ মুক্তিৰ পথ দেখুৱাইছিল। তেওঁ মানুহক প্ৰেম, দয়া, ভাতৃত্ববোধ, ক্ষমা, পৰোপকাৰ আদি মহান আদৰ্শৰ কথা প্ৰচাৰ কৰিছিল। তেওঁ প্ৰচাৰ কৰা ধৰ্মক তেওঁৰ নাম অনুসাৰে খ্ৰীষ্টান ধৰ্ম বুলি কোৱা হয়। কিন্তু সেই সময়ত বহুতো লোকে, বিশেষকৈ ইহুদী সম্প্ৰদায়ৰ লোকে, যীশুখ্ৰীষ্টৰ প্ৰেমৰ বাণী অগ্ৰাহ্য কৰি তেওঁৰ বিৰোধিতা কৰি তেওঁক অৱশেষত ক্ৰুচবিদ্ধ কৰি হত্যা কৰিছিল। এই দিনটো প্ৰেম আৰু ভাতৃত্ববোধৰ প্ৰতি যীশুৰ মহান ত্যাগৰ কথা এই উৎসৱে সোঁৱৰাই দিয়ে। বৰদিন উৎসৱটো গোটেই মানৱ জাতিৰ বাবে এক মংগলময় বাৰ্তাৰ বাহক। ইয়ে মানুহক সৎ আৰু ঈশ্বৰপৰায়ণ হ'বলৈ শিক্ষা দিয়ে। আমি সকলোৱে বৰদিন উৎসৱ পালনৰ লগে লগে যীশুখ্ৰীষ্টৰ ত্যাগ আৰু ধৰ্মৰ বাণীৰ দ্বাৰা উদ্বুদ্ধ হোৱা উচিত। অগণন মানুহেৰে গীৰ্জাঘৰ ভৰি পৰিছে। কোনোৱে কেণ্ডেল জ্বলাইছে, কোনোৱে মনৰ আশা যিজীৰ আগত কৈছে, আৰু আমাৰ যোৱাৰ সময় আহিল। এতিয়া খোৱাৰ সময়, পেট পূজা কৰি লওঁ, তাৰপিছত জলদি জলদি যাব লাগে। তো ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ।